এইবাৰ অন্য ৰূপত দেখিবলৈ পাব শাহৰুখৰ লাতলি সুহানা খানক। এই সপ্তাহত অটিটি নেটফ্লিক্সত ধামাকা চাবলৈ আপুনিও সাজু হওক। নেটফ্লিক্সত মুক্তি পাবলগীয়া ছবি দ্য আৰ্চিছত এইবাৰ সুহানাৰ অভিনয়ৰ যাদু। সকলোৰে দৃষ্টি থাকিব কেৱল সুহানাৰ ওপৰত। বলিউডৰ তাৰকা শ্বাহৰুখ খানৰ কন্যা সুহানা খানে এইবাৰ ছবি জগতত এণ্ট্ৰি মাৰিবলৈ ওলাইছে। প্ৰতিদিনেই সামাজিক মাধ্যমত যথেষ্ট চৰ্চাত থাকে সুহানা খান। কেতিয়াবা যদি বান্ধৱীৰ সৈতে ওলাই যোৱা ভিডিঅ' ভাইৰেল হয়, কেতিয়াবা আকৌ ড্ৰেছক লৈও চৰ্চাত থাকে সুহানা খান। সৰুৰে পৰা সকলোৱে সুহানাক পিতৃ শ্বাহৰুখৰ সৈতে দেখি আছে। ছ'চিয়েল মিডিয়াত অতি সক্ৰিয় সুহানা। কিন্তু আপুনি জানেনে সুহানা খানৰ কেইটামান বিশেষ কথা? আহকচোন আজিৰ এই প্ৰতিবেদনত সুহানা খানৰ বিষয়ে জানো। সুহানা খানৰ বয়স হৈছে 23 বছৰ। 2022 চনৰ 22 মে'ত মুম্বাইত জন্মগ্ৰহণ কৰিছিল সুহানাই। মুম্বাইৰ ধীৰুভাই আম্বানী ইণ্টাৰনেশ্যনেল স্কুলৰ পৰা স্কুলীয়া শিক্ষা সমাপ্ত কৰে সুহানাই। ইয়াৰ পিছত নিউয়ৰ্কলৈ গৈ টিচাৰ স্কুল অফ আৰ্টছত নামভৰ্তি কৰে। তাৰ পিছত তেওঁ তাত থকা আৰ্ডুলিং কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। সুহানাই সৰুৰে পৰা অভিনয়ৰ প্ৰতি আকৰ্ষিত। ইয়াৰ উপৰি সুহানাই নৃত্য কৰিও ভাল পায়। এই কথা আপুনি হয়তো আহিবলগীয়া সেই ছবিখনতেই অনুভৱ কৰিব পাৰিব। সুহানাৰ পিতৃ IPLৰ ক্ৰিকেট দলৰ মালিক হ'ব পাৰে, কিন্তু তেওঁৰ প্ৰিয় খেল সদায় ফুটবল। সুহানা কেৱল অভিনেত্ৰীয়ে নহয়, এগৰাকী লেখিকাও। পঢ়া শুনাৰ সময়তো বিভিন্ন বঁটা লাভ কৰিছিল সুহানাই। কেইমাহমানৰ আগতে সুহানা খানে প্ৰথম মডেলিং এছাইনমেণ্ট হিচাপে আন্তঃৰাষ্ট্ৰীয় ব্ৰেণ্ড মেবেলাইনত যোগদান কৰিছিল। অনন্য বিৰলা, পিভি সিন্ধু আৰু অক্ষয় চোপড়াৰ সৈতে মেবেলাইন নিউয়ৰ্কৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে পৰিগণিত হৈছিল। খবৰ পোৱা গৈছে যে সুহানাই দ্য আৰ্চিছ মুক্তিৰ পূৰ্বেও পিতৃ শ্বাহৰুখৰ সৈতে পৰৱৰ্তী ছবিখনৰ চুক্তিবদ্ধ হৈছে। পৰিচালক সুজয় ঘোষে পৰিচালনা কৰিবলগীয়া ছবিখনত তেওঁৰ পিতৃৰ সৈতে এইবাৰ দেখিবলৈ পোৱা যাব সুহানাক। ছবিখনৰ নাম হৈছে দ্য কিং। ছবিখনৰ আনুষ্ঠানিক ঘোষণাৰ বাবে এতিয়া কেৱল সকলোৱে অপেক্ষা কৰিছে। এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। এইবাৰ অন্য ৰূপত দেখিবলৈ পাব শ্বাহৰুখৰ লাতলি সুহানা খানক। এই সপ্তাহত অটিটি নেটফ্লিক্সত ধামাকা চাবলৈ আপুনিও সাজু হওক। নেটফ্লিক্সত মুক্তি পাবলগীয়া ছবি দ্য আৰ্চিছত এইবাৰ সুহানাৰ অভিনয়ৰ যাদু। সকলোৰে দৃষ্টি থাকিব কেৱল সুহানাৰ ওপৰত। বলিউডৰ তাৰকা শ্বাহৰুখ খানৰ কন্যা সুহানা খানে এইবাৰ ছবি জগতত এণ্ট্ৰি মাৰিবলৈ ওলাইছে। প্ৰতিদিনেই সামাজিক মাধ্যমত যথেষ্ট চৰ্চাত থাকে সুহানা খান। কেতিয়াবা যদি বান্ধৱীৰ সৈতে ওলাই যোৱা ভিডিঅ' ভাইৰেল হয়, কেতিয়াবা আকৌ ড্ৰেছক লৈও চৰ্চাত থাকে সুহানা খান। সৰুৰে পৰা সকলোৱে সুহানাক পিতৃ শ্বাহৰুখৰ সৈতে দেখি আছে। ছ'চিয়েল মিডিয়াত অতি সক্ৰিয় সুহানা। কিন্তু আপুনি জানেনে সুহানা খানৰ কেইটামান বিশেষ কথা? আহকচোন আজিৰ এই প্ৰতিবেদনত সুহানা খানৰ বিষয়ে জানো। সুহানা খানৰ বয়স হৈছে 23 বছৰ। 2022 চনৰ 22 মে'ত মুম্বাইত জন্মগ্ৰহণ কৰিছিল সুহানাই। মুম্বাইৰ ধীৰুভাই আম্বানী ইণ্টাৰনেশ্যনেল স্কুলৰ পৰা স্কুলীয়া শিক্ষা সমাপ্ত কৰে সুহানাই। ইয়াৰ পিছত নিউয়ৰ্কলৈ গৈ টিচাৰ স্কুল অফ আৰ্টছত নামভৰ্তি কৰে। তাৰ পিছত তেওঁ তাত থকা আৰ্ডুলিং কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। সুহানাই সৰুৰে পৰা অভিনয়ৰ প্ৰতি আকৰ্ষিত। ইয়াৰ উপৰি সুহানাই নৃত্য কৰিও ভাল পায়। এই কথা আপুনি হয়তো আহিবলগীয়া সেই ছবিখনতেই অনুভৱ কৰিব পাৰিব। সুহানাৰ পিতৃ IPLৰ ক্ৰিকেট দলৰ মালিক হ'ব পাৰে, কিন্তু তেওঁৰ প্ৰিয় খেল সদায় ফুটবল। সুহানা কেৱল অভিনেত্ৰীয়ে নহয়, এগৰাকী লেখিকাও। পঢ়া শুনাৰ সময়তো বিভিন্ন বঁটা লাভ কৰিছিল সুহানাই। কেইমাহমানৰ আগতে সুহানা খানে প্ৰথম মডেলিং এছাইনমেণ্ট হিচাপে আন্তঃৰাষ্ট্ৰীয় ব্ৰেণ্ড মেবেলাইনত যোগদান কৰিছিল। অনন্য বিৰলা, পিভি সিন্ধু আৰু অক্ষয় চোপড়াৰ সৈতে মেবেলাইন নিউয়ৰ্কৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে পৰিগণিত হৈছিল।
খবৰ পোৱা গৈছে যে সুহানাই দ্য আৰ্চিচ মুক্তিৰ পূৰ্বেও পিতৃ শ্বাহৰুখৰ সৈতে পৰৱৰ্তী ছবিখনৰ চুক্তিবদ্ধ হৈছে। পৰিচালক সুজয় ঘোষে পৰিচালনা কৰিবলগীয়া ছবিখনত তেওঁৰ পিতৃৰ সৈতে এইবাৰ দেখিবলৈ পোৱা যাব সুহানাক। ছবিখনৰ নাম হৈছে দ্য কিং। ছবিখনৰ আনুষ্ঠানিক ঘোষণাৰ বাবে এতিয়া কেৱল সকলোৱে অপেক্ষা কৰিছে। এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।